এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ আৰু আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আছোঁ বৰ্তমান দিচাং ৰিজৰ্টত আৰু আজি আমাৰ শ্বুটিং নাই, আজি আছে আমাৰ আউটিং টু ৰাব দা কৃষ্ণাক্ষী প্ৰবাল সবৰে লুক বেলেগ, প্ৰবাল আৰু এয়া পাচনি মানে প্ৰিয়ংকা আৰু আমি আহিছোঁ আজি গোৱা গোৱা যাবৰ কাৰণে। আমাক চোৱাচোন পুৰা গোৱা পুৰা গোৱা, আমি বিদ্যা গোৱাত আহিছোঁ, বিশ্বাস কৰক বিদ্যাটো এনেই খালোঁ, গোৱাত আহিছোঁ আৰু এইবোৰ কি ফিল এতিয়া আমি গাধু। এতিয়া সুইমিং পুলৰ ভিতৰত মোৰ আছে পানীৰ ফবিয়া, সেইটো কাৰণে এইটো ইউজ কৰিছোঁ চ' দেট মই ডুবি নাযাওঁ। বেছি পাচনিৰ অকণমান প্ৰব্লেম আছে এইকাৰণে নাই, পানী নামিব পৰা নাই, দুখ লাগিছে নাই কাৰণে। বেয়া মজা লাগি আছে, এইফালে ফটোশ্বুট চলি আছে। অ ময়ো যাম তেনেকৈ এটা, মই যাব পৰা নাই ৰ'বা, মই যাব পৰা নাই, মই যাব পৰা নাই। অ মোৰ ফোনতো বহুত ধুনীয়াহে ধুই যাওঁ। বহুত ধুনীয়া লাগিছে আৰু হিৰাপ দা হৈছে আমাৰ ফটোগ্ৰাফাৰ। হ'ব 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 কি হ'ব আমাৰ হৈ গ'ল চুইমিং কৰা আৰু আমাৰ বহুত বেছি ঠাণ্ডা লাগিছে আৰু গাটো ইমান হেভি হেভি লাগিছে, ইমান দেৰি পানীত থাকিলোঁ। ষ্টিল আপ দা এতিয়া অভাৰ হোৱা নাই, ষ্টিল ইন দ্য ৱাটাৰ। আমি পুৰা গা পা ধুই একদম ফ্ৰেছ হ'লোঁ আৰু এতিয়া খাব যাম, বহুত বেছি ভোক লাগিছে আৰু এনেকুৱা মজা লাগিছে, বিদ্যা বহুত ভাল লাগিছে। আপোনালোকে যদি কোনোবা আহিব বিচাৰে তেতিয়াহ'লে ডেফিনেটলি আহিব পাৰে দিচাং ৰিজৰ্ট, এইটো কোনো স্পনচৰ নহ'লে কোনো হয়, মই নিজে নিজৰ ফালৰ পৰা কৈছোঁ। ভাল লাগিছে আহি দিচাং ৰিজৰ্টৰ, আপোনাৰ 300 লয় চুইমিঙত। অঁ দিৰাপ দা, চুইমিংটো যে কৰিছোঁ আমি কেইঘণ্টা কৰিছোঁ, কেইঘণ্টা কৰিছোঁ চুইমিং যে কৰিলোঁ কেইঘণ্টা কৰিছোঁ, আমি কৰিছোঁ এৰাউণ্ড 2 hours ন, 300 নট 2 hours, 1.5 hours, 1.5 hours, 300 ড্ৰেছ দি দিয়ে আৰু টাৱেল হ'লে এক্সট্ৰা 50 rupees এটা দিবলগীয়া হয় আৰু মজা। এতিয়া আমি খাম, আমি লাঞ্চ কৰিম, লাঞ্চ কৰিম আৰু আমি দিচাঙৰ পৰা ওলাই আহিলোঁ, তাত খোৱা নাই, আমি খাম মিচিংগা। তো এইখন হৈছে মিচিংগা, পানী সোমাল তাইৰ কাণ বিষাইছে এতিয়া, চ' আমি খাম, বহুত বেছি ভোক আৰু ভাগৰ আৰু টোপনি লাগিছে। আৰু আমাৰ আহি পালে খানা, আমি বহুত এক্সাইটেড হৈ এইটো হৈছে তিল চিকেন, তিল চিকেন অ'
মই আহি পালো ঘৰ আৰু বহুত বেছি টায়াৰ্ড দেখিলে গম পায় অবভিয়াছলি, আৰু লগতে চুলিকেইডাল যিহেতু তেনেকৈ দিনটো পানীত আছোঁ গতিকে বহুত বেছি ৰাফ হৈ গৈছে। এণ্ড মই ৰিচেণ্ট ভিডিঅ'ত দেখুৱাইছোঁ যে মই ৱাও স্কিন চায়েন্সৰ এটা অইল যোনটো তেওঁলোকে মোক পঠাইছিল সেইটো ইউজ কৰি আছিলোঁ। চ' ৰিচেণ্টলি মানে সেইটো কেইদিনমান হ'ল মোৰ ইউজ কৰি থকা, আৰু ৰিচেণ্টলি মোক সুপাৰ স্মেলিৰ ফালৰ পৰা অইল এটা পঠিয়াইছিলে তেওঁলোকে, এণ্ড তেওঁলোকে বিচাৰিছে মই ট্ৰাই কৰাটো। চ' মই ভাবিলোঁ যে ট্ৰাই কৰোঁ আৰু কৰি আপোনালোককো জনাওঁ কেনেকুৱা হয় গোটেই বস্তুটো। চ' ফাৰ্ষ্টতে এইটো হৈছে বটলটো, দেখিবলৈ খুব ক্লাছি এনেকুৱা টাইপৰ সুপাৰ স্মেলি। ব্ৰিংক ইট অন, ব্ৰিংক ইট অন, নট ব্ৰিংক ইট অন, ইটছ ব্ৰিংক ইট অন, বিকজ ইয়াত আছে আপোনাৰ ভৃংৰাজ, ব্ৰাহ্মী, অনিয়ন, হেবিস্কাস, আমলা আৰু জিৰ' টক্সিন। আৰু লগতে ইয়াত কোনো ধৰণৰ চিলিকন নাই, BHA, BHT, পেৰাবিনচ, পেট্ৰলেটাম, এডেড ফ্ৰেগ্ৰেন্স, বেচিকেলি কোনো ধৰণৰ হাৰ্মফুল কেমিকেলছ এইটো অইলত নাই। চ' ময়ো ফাৰ্ষ্ট টাইমৰ কাৰণে ইউজ কৰিবলৈ গৈ আছোঁ, টু বি ভেৰি অনেষ্ট। চ' চাওঁচোন কেনেকুৱা হয় এক্সপিৰিয়েঞ্চটো। স্মেলটো পূৰা একেবাৰে নেচাৰেল, এবাৰ কৰি চাওঁ কেনেকুৱা লাগে। এইটো পাম্প হয় যিহেতু, সো জাস্ট নর্মালি হাতত লৈ মই লগালোঁ একেবাৰে টেপটেপিয়াকৈ তেল, বহুত কমেই ইউজ কৰোঁ অইল, বাট তথাপি স্মেলটো অকণমান ছফ্ট ছফ্ট টাইপৰ স্মেল এটা হৈছে ভৃংৰাজৰ কাৰণে চাগে। চ' চাওঁচোন কেনেকুৱা লাগিছে, এণ্ড স্মেলটোতো ভালেই লাগিছে অবভিয়াছলি। আৰু এইটোৱে আপোনাৰ কি কৰে, ষ্ট্ৰং কৰে চুলি, আৰু যিহেতু মোৰ চুলি ছিঙে, নসৰে আগতেও কৈছোঁ মোৰ চুলি ছিঙে, গতিকে হোপফুলি কিবা ভাল ৰিজাল্ট পাম। আৰু লগতে মোৰ এইটো ক'ড ইউজ কৰিলে আপোনালোকে ইয়াৰ এইটোৰ ওপৰত ডিছকাউণ্ট পাব। চ' যদি আপোনালোকে বিচাৰে ট্ৰাই কৰিবলৈ, দেন ডেফিনেটলি অৰ্ডাৰ কৰিব পাৰে। প্ৰডাক্টটো হৈছে ছুপাৰ স্মেলি, ব্ৰিংক ইট। আৰু এইটো হৈছে পেকেজিং, এনেকুৱা পেকেজিংটো দেখিবলৈ, আৰু এইটো বিশেষকৈ বনোৱা হৈছে জেডৰ কাৰণে, এণ্ড আপোনাৰ ফ্ৰিজি হেয়াৰ কণ্ট্ৰল কৰে, ডেণ্ড্ৰফৰ পৰা প্ৰটেক্ট কৰে, ৰুটছবোৰ ষ্ট্ৰং কৰে, লগতে হেয়াৰ গ্ৰ'থ বঢ়ায়, আৰু তাৰপিছত যোনটো সবচে বেছি ইম্পৰ্টেণ্ট, শ্বাইন আৰু বহুত ছফ্ট হয় চুলিখিনি। আৰু এইটোৱে আছিল আজিৰ ভিডিঅ', আই হোপ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে। যদি ভাল লাগিছে তেন্তে জানে কি কৰিব লাগে, নকওঁ আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো, বহুত বেছি দূৰ নাই মানে চিলভাৰ বাটনটোলৈ গৈ আছোঁ, ৰাস্তা অকণমান বাকী আছে। এইখিনি যদি আপোনালোকে মৰম দি যায় তেতিয়াহ'লে ডেফিনেটলি বহুত সোনকালে চিলভাৰ বাটনটোও পাম। এণ্ড আই লাভ ইউ অল, বাই বাই।